হেঁটা পৰি গৈছে গোটেইজনী, থিয় হৈ থাকিব নাই পৰা, চিৰিটোত বহি দিছে। দৌৰ মাৰি গৈ সাবটি ধৰিলোঁ। কান্দিবও পৰা নাই বেচেৰীয়ে। মোৰ ফালে চাই কিবা কিবি বিৰবিৰাই আছে। একো বুজি পোৱা নাই। এই সময়ত মই কি কৰিব লাগে নাজানো, মাত্ৰ তাইক ধৰি আছোঁ। কিমান সময় পাৰ হ'ল নাজানো। ভিতৰলৈ বল নিশা, মই কি কৰিম এতিয়া আছোঁ। ভয় খাইছে তাই, বুজি পাইছোঁ। মোৰো বহুত ভয় লাগিছে, কিন্তু তাইক মই দেখুৱাই দিব নোৱাৰোঁ। জোৰ কৰি তাইক ভিতৰলৈ আনিলোঁ। ড্ৰয়িং ৰুমত বহি সকলোৱে মোৰ জন্মদিনৰ মিঠাই খাইছে। মই সোমাই যোৱাৰ লগে লগে বৰমাই মোৰ মুখতো জোৰ কৰি এটা গুজি দিলে। মই টলকিবই নোৱাৰিলোঁ। কেনেকৈ বুজাওঁ মই, জন্মদিনৰ সুখত সুখী হোৱাৰ অৱকাশ আৰু নাই। বহুত কিবা কিবি হেৰাই থাকিল, ঘূৰাই পাম নে নাপাম নাজানো। বহা কনিশা, মিঠাই খুৱাই নাইচোন। মায়ে তাইক প্ৰায় টানি নিয়াদি নিলে। পায়সৰ বাতিটো হাতত লৈ মা আৰু দেউতাৰ মাজত বহিছে তাই। আৰু কিমান অভিনয় কৰিব এই ছোৱালীজনীয়ে, হাঁহিব পৰা নাই যদিও এবাৰলৈও কন্দাও নাই। সকলোৰে হাঁহিৰ খিলখিলনিৰ মাজত গোপনে কথা পাতিছোঁ আমি, আৰু নোৱাৰোঁ। মা, নিশাৰ ভাগৰ লাগিছে চাগে, বল মোৰ ৰুমত অলপ শুই ল'বি। কোনোবাই কিবা কোৱাৰ আগতেই তাইক লৈ আনিলোঁ মোৰ ৰুমলৈ। দৰ্জাখন বন্ধ কৰি দিলোঁ, ঠেলি নিয়া দিনি বিচনাখনত বহাই দিলোঁ। কিবা এটা ক নিশা, মই বদনামী হৈ গ'লোঁ আছোঁ, ক'বলৈ কিবা বাকী আছে জানো। তেনেকৈ কেলে কৈছো, সি মোক কৈছিল এনেকুৱা কিবা কৰি দিম বুলি। মই ভাবিছিলোঁ মোক ভয় খুৱাবলৈ তেনেকৈ কৈছে, সদায় ব্লেকমেইল কৰে। পাপাৰ পৰালৈ বহুত পইচা দিলোঁ এতিয়ালৈকে, লাষ্ট টাইম ফোন কৰোঁতে বহুত বেছিকৈ বিচাৰিছিল, মই নিদিওঁ বুলি ক'লোঁ, সেইকাৰণে এনেকুৱা কৰিলে। তই ইমান দিনে লুকুৱাই থৈছিলি কিয়, পাপাক কৈ চাব পাৰিলিহেঁতেন। চব তোৰ নিচিনা লাকি নহয়, তোৰ নিচিনাকৈ চব কথা মই পেৰেণ্টছক ক'ব নোৱাৰোঁ। কিন্তু কিয়, আচৰিত নহয়নে কথাবোৰ। সকলোতকৈ আপোন মানুহবোৰৰ আগত আমি আমাৰ দুৰ্বলতাবোৰ উদঙাই দিবলৈ ইমান ভয় কৰোঁ কিয়। উপহাস কৰিবলৈ এখন ডাঙৰ পৃথিৱী থাকেই, কিন্তু অলপ মৰম দি সঠিক পথ দেখুৱাবলৈ এখন সৰু পৃথিৱীৰ সকলোকে প্ৰয়োজন নহয় জানো। ৰাজীয়ে মেছেজ কৰিছে কিছুমান স্ক্ৰীণশ্বট। নিশাৰ বিষয়ে টুলুঙা মন্তব্য দিবলৈ যেনে অঘোষিত প্ৰতিযোগিতাহে আৰম্ভ হৈছে। কোনোবাই তাইৰ মাকৰ কথাও টানি আনিছে। এজনী ছোৱালীক সামাজিকভাৱে অপদস্থ কৰা হৈছে আৰু এছামে তাত আসুৰিক আনন্দ লাভ কৰিছে। মেছেজটো ডিলিট কৰি দিলোঁ। নিশা, এইবোৰ সঁচা নে মিছা মই নাজানো আৰু তোক সুধিবও নিবিচাৰোঁ, কিন্তু মই মা দেউতাৰ পৰা লুকুৱাব নোৱাৰিম। প্লিজ নকবি, মোৰ কথা কি বুলি ভাবিব। আৰু তোক যদি মোৰ লগত থাকিবলৈ নিদিয়ে মই আকৌ বহুত অকলশৰীয়া হৈ যাম। প্লিজ ডোন্ট ডু দিছ টু মি। বিশ্বাস ৰাখ নিশা, মায়ে বুজি পাব, মই জানো। দৰ্জাখন খুলি ওলাই আহিলোঁ। বৰমাহঁত ইতিমধ্যে ঘৰলৈ গ'ল। মাক ৰুমলৈ মাতি আনিলোঁ। কিবা এটা অঘটন হৈছে বুলি গম পাইছে মায়ে। এবাৰ মোৰ ফালে, এবাৰ নিশাৰ ফালে চালে। আমি এজনীও একো ক'ব পৰা নাই। জিও, কিবা ক'বি। নিশা এতিয়া কিবা ক'ব পৰা অৱস্থাত নাই, ময়ে ক'ব লাগিব। বহুত সাহস কৰি কথাখিনি ক'লোঁ। বুকুখন পাতল লাগিল। মায়ে একো কোৱা নাই। ইমান চিন্তাত কোনোদিনেই দেখা নাছিলোঁ মাক। তোমাৰ ভুল হোৱা নাই বুলি মই নকওঁ, তুমি কথাবোৰ তোমাৰ দেউতাক জনাব লাগিছিল। ইয়াৰ পাছৰখিনি আমি ডাঙৰে কৰিম, অলপ জিৰাই লোৱা। জিও, দেউতাৰাৰ লগত কথা পাতি কি কৰিব লাগে চাওঁ, তেতিয়ালৈকে তহঁতে একো কৰিব নালাগে। তোমাৰ দেউতাৰ নম্বৰটো দিয়া নিশা। প্লিজ আণ্টি, পাপাক নক'ব, মই বহুত লাজ পাম। ময়ে হওঁ বা তোমাৰ দেউতাৰাই হওক, আমি সকলোৱে এইটো বয়স পাৰ কৰি আহিছোঁ নিশা। কেতিয়াবা কিছুমান ভুল হৈ যায়, বুজি পাবও তোমাৰ দেউতাই,
হয়তো তোমাক খং কৰিব, কিন্তু লুকুৱাই ৰাখিলে তুমি জানো শান্তিত থাকিব পাৰিবা। মাৰ কথাত নিশা অলপ শান্ত হ'ল। গাৰু এটা আৰু পাতল কম্বল এখন দি তাইক শুবলৈ দিলোঁ। শিতানতে বহি চুলিকেইডাল মোহাৰি আছোঁ। বহুত কিবা কিবি কৰিবলৈ মন গৈছে, কিন্তু ইয়াতকৈ বেছি মই একো কৰিব নোৱাৰোঁ। মা আৰু দেউতাই কথাবোৰ আলোচনা কৰি নিশাৰ দেউতাকক মাতি পঠিওৱাৰ সিদ্ধান্ত ল'লে। 3 ঘণ্টামানৰ মূৰত তেখেত আহিল। আহিয়েই নিশাক উদ্দেশ্যি অকথ্য গালিগালাজ, মাৰিবলৈকে খেদি গৈছিল। কাহানিও দেখি নোপোৱা কিছুমান আচৰণ। দেউতাই বহুত বুজাই বঢ়াই শান্ত কৰিলে, কিন্তু তেখেতৰ মতে নিশাক যি লাগে তাকেই কিনি দিছে। চাকৰে নাকৰে আলপৈচান ধৰা মানুহো গোটাই দিছে। তাৰ পাছতো তাই এনেকুৱা কিয় কৰিব? টকা পইচা বা সা সুবিধা দিলে দায়িত্ব শেষ হৈ জানো? আপুনি তাইক সময় দিছেনে? এইবাৰ মাৰ খং উঠা যেন লাগিল। নিশা আৰু মই তেতিয়াও ড্ৰয়িং ৰুমৰ চুক এটাত ৰৈ আছোঁ। ইমানখিনিৰ পাছতো এটোপাল চকু মানি টোকা নাই তাই। চাওক, মোৰ ৰেপুটেশ্যন বহুত বেয়া হৈ যাব, গতিকে এইক মই এতিয়া ঘৰলৈ নিব নোৱাৰিম। অলপ দিন ইয়াতে থাকক, কাপোৰ কানি মই লৈয়ে আনিছোঁ। অলপ দিন পাছত এনেও চবেই পাহৰি যাব, দেন শ্বি কেন কাম। কিমান সহজতে কৈ দিলে কথাষাৰ! ইমান ঠুনুকা হ'ব পাৰেনে বান্ধোন? নিশা কিন্তু নিৰ্বিকাৰ। তাই যেন আগতেই জানিছিল সকলোবোৰ। মা দেউতাই বহুত বুজাবলৈ চেষ্টা কৰিলে, কিন্তু তেখেতে দেউতাকহে ওলোটাই অপমান কৰিলে। নিশাৰ বেগটো গাড়ীৰ পৰা নমাই একো নোকোৱাকৈয়ে গুচি গ'ল। অভিশপ্ত এটা দিন! জন্মদিনৰ শুভকামনাবোৰ যেন ঘূৰাই দিম সকলোকে। মায়ে সন্ধিয়াৰ চাকি বন্তি জ্বলাই ঘৰতে আৰতি কৰিছে। পূজাথলীলৈ যোৱাৰ ইচ্ছা কাৰোৰে নাই। বৰমাই বাৰে বাৰে সোধাত নিশাৰ গা বেয়া বুলি ক'লো। মৌনতাৰ মাজতেই সময়বোৰ পাৰ হৈছে। মায়ে জোৰ কৰিলতো নিশা ভাত খাবলৈ ওলাই নাহিল। দৰজাখন লাহেকৈ খুলি চালো। গাৰুটোৰ তোলাবোৰ উলিয়াই সিঁচি পেলাইছে। তাইৰ ফোনটো দুটুকুৰা হৈ তলত পৰি আছে, গালত আঙুলিৰ চিন স্পষ্ট। হাঁহিৰে জগতজিনা ছোৱালীজনীৰ আজি নিজৰ ওপৰত ঘিণ উপজিছে, নিজৰ গালত নিজেই চৰিয়াইছে। হাই সময়! জিও, আজি তই অকলে শুবি, নিশা মোৰ লগত শুব। কেনেকৈ বুজি পায় সকলোবোৰ এই মানুহজনীয়ে? মোৰ মা, সাবতি ধৰিলোঁ। মোৰ দৰে মা সকলোকে কিয় নিদিলানো মোক? নিশাক বুকুত সাৱতী মায়ে বুজাইছে কিবা কিবি। সেইবাৰ তাই কান্দিছে, চিঞৰি চিঞৰি, উশাহ বন্ধ হৈ যোৱাকৈ। নাকান্দিবি বুলি নকওঁ, দুখবোৰ পানী হৈ ওলাই আহিছে, বৈ যাওঁ। দৰজাখন লাহেকৈ জপাই মোৰ বিচনালৈ আহিলোঁ। জোৰোনা কৰা এটা দিন, বিষ মই। তেওঁৰ কথাও ভাবিলোঁ এবাৰ, কি ভাবি আঁতৰি গ'ল এনেদৰে। ফোনটো বাজিছে, অৰ্ণৱৰ ফোন। নিশা ঠিকে আছেনে? তেওঁ কেনেকৈ গম পালে? আপুনি কেনেকৈ গম পালে? ভাইৰেল হৈছে, চবেই পাইছেই অলমষ্ট। আই ডোণ্ট হেভ ফেচবুক, বাট উৎপল হেজ, সি ক'লে। ফেক হয়, ফটোশ্বপ কৰিছে। তাইক ষ্ট্ৰেছ ল'বলৈ মানা কৰিবা, শুই থাকা এতিয়া, নিশাৰ কেয়াৰ ল'বা। আপুনি ঠিকে আছেনে? অথনি আই ডোণ্ট ৱান্ট টু ডিছকাছ এনিথিং, গুড নাইট। কাটি দিলে ফোনটো। ভাগৰি পৰিছোঁ ময়ো, নিবিচাৰোঁ একো উত্তৰ। তেওঁ যেনেকৈ সুখী হয় তেনেকৈ থাকক। নিশাৰ কান্দোনৰ শব্দ বন্ধ হ'ল। মাৰ বুকুৰমে সকলো দুখ পাহৰাব পাৰে। গাৰুটোত মূৰ গুজি চকুকেইটা জপাই দিলোঁ।